আমি দেৰগাঁও সমষ্টিৰ বা দেৰগাঁও আশে পাশে আমি প্ৰায় 20 জনমান ব্যক্তি আমি একেলগে আজি প্ৰথম বানৰ দিনাখনৰ পৰা আমি এই অবিৰত যাত্ৰা আৰম্ভ কৰিছোঁ। যিহেতু বানাক্ৰান্তসকলৰ কাষত আমি সদায় থিয় হৈ আছোঁ। এই ক্ষেত্ৰত আমাক যথেষ্ট সংখ্যক আমাৰ অঞ্চলৰ ৰাইজে আমাক সহায় সহযোগ আগবঢ়াইছে। সেইকাৰণে আমি দেৰগাঁও সমষ্টিয়ে নহয়, আমি বংকুৱালতো গৈছিলোঁ, বোকাখাট সমষ্টিতো গৈছোঁ, আজি আহি মাজুলী সমষ্টিত উপস্থিত হৈছোঁ। মাজুলী সমষ্টি আহি আমি বিলতীয়া গাঁও দক্ষিণ আহঁতগুৰি পঞ্চায়তৰ আহঁতগুৰি এই পঞ্চায়তৰ প্ৰায় 40টা পৰিয়ালৰ কাষত আজি আমি থিয় দিছোঁ। আকৌ কাইলৈ আমি দক্ষিণ আহঁতগুৰিৰ এখন মিচিং গাঁৱলৈ আমি আহিম। সেইখন গাঁৱতো প্ৰায় 40-50টা পৰিয়াল আছে। আমি আমাৰ লগত সহযোগ কৰা সকলো যুৱ বন্ধুলৈ, আমি কোনো এজন কোটিপতি মানুহ নহয়, ইয়াত কোনো এজনৰ চাকৰি নাই, সকলো প্ৰত্যেকজনেই সৰু সৰু ব্যৱসায় কৰি নিজৰ পৰিয়ালৰ লগত পৰিয়ালটো চলাই আছে। তাৰ লগতে আমি ৰাইজৰ উপকাৰ বা ৰাইজৰ উন্নতিৰ হতে ৰাইজৰ কাষত থাকি ৰাইজৰ বিপদৰ কামত সদায় আমি যাতে থিয় হৈ থাকিব পাৰোঁ, আমি সেইটোৱে আহ্বান জনাইছোঁ। আমাৰ প্ৰত্যেকজন যুৱকৰে এটা বিশাল মন আছে যাতে দুৰ্গতজনৰ ওচৰত সদায় আমি থাকিম। এই ক্ষেত্ৰত আমাৰ নেতৃত্ব লৈছে আমাৰ ব্ৰহ্মপুত্ৰ সমবায় সমিতিৰ সচিব, লগত আমি দেৱজিৎ বৰা আছে, পবিত্ৰ বৰা আছে, মুজিবুৰ আছে, গোপাল বৰা ডাঙৰীয়া আছে, তেওঁ ছাত্ৰ সন্থাৰ প্ৰতিনিধি, বিদ্যুৎ আছে আমাৰ লগত সহযোগ কৰি, দিব্যজ্যোতি আছে, আৰু জোন্তি খাওঁতকে ইত্যাদি কৰি আমাৰ দেৱেশ্বৰ বৰুৱা, জোন্তি খাওঁ, তেখেতসকল আমাৰ লগত আজি অহা নাই। গতিকে আমি অনাগত দিনতো আমি ৰাইজৰ লগত থাকিম বুলি আমি এটা প্ৰয়াস কৰিছোঁ। বহুত বহুত ধন্যবাদ। গোলাঘাট জিলাৰ গাঁৱৰ পৰা তেখেতলোক আহি পেলাই বানে গৰকা আমাৰ মাজুলী জিলা আঁতগুৰি বিলতীয়া গাঁৱত আহি উপস্থিত হৈছে। প্ৰথমতে আমি তেওঁলোকক ধন্যবাদ জনাইছোঁ। এনেকুৱা অঞ্চলত যত সম্ভৱ তেওঁলোক নাৱৰ পৰা নামি এই জেগাকণ পোৱালৈকে লং পেন কোচাই আহিবলগীয়া হৈছে, আৰু তেওঁলোকে দেখিছে আজি তাৰিখত আমি বিলতীয়া গাঁৱৰ যি প্ৰবল খহনীয়া, সেই খহনীয়াত আমাৰ সমূহ গাঁৱৰ ৰাইজে আজি নিজৰে বাঁহ চাহ কাটি পেলাই তাত কাম কৰি থকা অৱস্থাতে তেওঁলোক আহি পাইছেহি। এই চেগতে আমি চৰকাৰকো জনাইছোঁ যাতে আমাৰ এই অঞ্চলটো, যিটো অঞ্চলত নেকি মহাপুৰুষ দুজনাৰ প্ৰথম মিলন হৈছিলে, সেই অঞ্চলত সুৰক্ষা দিবৰ বুলি আমি চৰকাৰৰ তৰফৰ চৰকাৰলৈ ধন্যবাদ অনুৰোধ জনাইছোঁ।